নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু মোৰো খবৰ ভাল। আৰু আপোনালোকৰ আগত আজি মই এনেকুৱা এটা প্ৰডাক্ট লৈ আহিছোঁ যিটো প্ৰডাক্ট মানে সৰু ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি বয়সস্থজনলৈকে প্ৰত্যেকজনৰ কাৰণে হেল্থৰ কাৰণে বহুত বেছি উপযোগী হয়। আৰু ব'লক তেতিয়াহ'লে ডাইৰেক্ট প্ৰডাক্টটো চাওঁ। ফ্ৰেণ্ডছ, মই আপোনালোকৰ আগত লৈ অনা প্ৰডাক্টটো হৈছে এইটো ফিটভিম। আৰু আপোনালোকে জানেই যে ভীমকল আমি সৰুতে কিমান খাইছিলোঁ। আগৰ দিনততো ল'ৰা ছোৱালীয়ে ভীমকল খাইছিলে, কিন্তু এতিয়া ল'ৰা ছোৱালীবিলাকে কি হৈছে, ভীমকল একেবাৰে নাখায়। আৰু ভীমকল হৈছে আমাৰ শৰীৰ মানে আমাৰ স্বাস্থ্যৰ কাৰণে কিমান বেছি উপযোগী। সৰু ল'ৰা ছোৱালীকে আৰম্ভ কৰি পেলাই ডাঙৰেও ভীমকল খাব লাগে। আৰু সৰুতে আমাক মানে ভীমকল যেতিয়া পিচি পেলাই ৰসটো দিছিলে তেতিয়া কোৱা হৈছিলে যে ভীমকলৰ ৰসৰ পৰা মানে শক্তি হয়, বল হয় বুলি। তো এনেকুৱা এটা প্ৰডাক্ট ফিটভিমে লঞ্চ কৰিছে, প্ৰ টু গ্ৰ' ফিটভিমৰ এই প্ৰডাক্টটো হৈছে চকলেট ড্ৰিংক। ইয়াত আপোনালোকে ভীম বানানাত পাব, যোনটো ভীমকল, সেই ভীমকলৰ পৰা বনোৱা হৈছে আৰু চকলেট ফ্লেভাৰ আছে ইয়াত। আৰু আপোনালোকে ইয়াত কেলছিয়াম, ভিটামিন ডি, আইৰণ সকলোবিলাক পাব। আৰু মিল্ক আৰু ৰাইচ দি বনোৱা হৈছে এই প্ৰডাক্টটো। আৰু আমাৰ টু মনে এই প্ৰডাক্টটো খাই ইমানেই বেছি ভাল পাইছে, যেতিয়া মই ফ্লিপকাৰ্টত এইটো অৰ্ডাৰ কৰিলোঁ। আপোনালোকে ফ্লিপকাৰ্ট, আমাজন সকলোতে পাব। আৰু যদি আপোনালোকৰ ল'ৰা ছোৱালীয়ে নহয় ভীমকল নাখায় বা কিবা হেল্ডি দিব বিচাৰে, তেতিয়াহ'লে এইটো আপোনালোকে এবাৰ অৰ্ডাৰ কৰি চাব পাৰে, বহুত বেছি ভাল হয়। আৰু আমাৰ টু মনে খাই ইমান বেছি ভাল পাইছে যে দিনটো তিনিবাৰ কেইটা খাব লাগে। আপোনালোকে গাখীৰৰ লগত দিব পাৰে, গৰম গাখীৰৰ লগত, নহ'লে আপোনালোকে ঠাণ্ডা পানীৰ লগত দিব পাৰে। কিন্তু আমাৰ টু মনে ঠাণ্ডা পানীৰ লগত খাই ভাল পায়। তুমি কৈ আছা এইটো খাই ভাল পোৱা নে নোপোৱা? ভাল পোৱা? খাবা তুমি এতিয়া? তুমি ফ্ৰেণ্ডজক বনাই দেখুৱাবা কেনেকৈ খোৱা। সি ভিতৰৰ পৰা চামুচ পানী লৈ আহিছে, একদম ঠাণ্ডা পানী। আৰু আপোনালোকে এনেকৈ ঠাণ্ডা পানী লৈ ল'ব, ফ্ৰিজৰ পানী সি খায়, ঠাণ্ডা পানী লৈ ল'ব। তাৰপিছত ইয়াত চামুচ দিয়াই থাকে অলৰেডি, তথাপিও মই দেখাই দিছোঁ এনেকৈ চামুচেৰে। ই নিজে দিবলৈ লাগে, দুচামুচ দিব আৰু গুলি দিয়া, ধুনীয়াকৈ গুলি দিয়া। বহি লোৱা, দুচামুচ ধুনীয়াকৈ দি পেলাই আপোনালোকে গুলি ল'ব। এটা চকলেট ড্ৰিংক হয় যিটো আমাৰ হেল্থৰ কাৰণে বহুত বেছি উপযোগী হয়। আৰু খায়ো সৰু ল'ৰা ছোৱালীয়ে ভাল পায় দিয়ক চকলেট। তেতিয়াহ'লে আমাৰ তোমাৰ এতিয়া খাই দেখাব, খাই দেখুৱাই এতিয়া গোটেইখিনি ধৰি লোৱা, নিজে গুট গুট খাই দিয়া, ফ্ৰেণ্ডজক দেখাই দিয়া। কেনেকুৱা? ইয়াম্মি কৈ দিয়া। আৰু আপোনালোকে এবাৰ অৰ্ডাৰ কৰি চাব পাৰে, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। আৰু ফ্ৰেণ্ডছ, আপোনালোকে নাভাবিব যে মই এই প্ৰডাক্টটো কোনো ব্ৰেণ্ডৰ কাৰণে প্ৰমোশ্যন কৰিছোঁ বুলি, একেবাৰে নাভাবিব। কাৰণ আমাৰ টুমলে খাই ভাল পাইছে আৰু মানে সৰুৰ পৰা ডাঙৰলৈকে সকলোৱে খাব পাৰে, সেইকাৰণে মই আপোনালোকৰ আগত এই প্ৰডাক্টটো আজি দেখুৱালোঁ। আৰু মানে আপোনালোকে জনাব আপোনালোকে কেনেকুৱা ধৰণৰ ব্লগ চাই ভাল পায়, মোৰ পৰা কেনেকুৱা ধৰণৰ কণ্টেণ্ট বিচাৰে, আপোনালোকে মোক প্লিজ কমেণ্ট কৰি পেলাই জনাব। আৰু ট্ৰেভেল ব্লগ বহুতেই ভাল পাইছে, সেইকাৰণে মই ট্ৰেভেল ব্লগ লৈ আহি আছোঁ, কেইদিনমানৰ পিছতে গৈ আছোঁ। এটা জেগাত ক'ত যাম, কি কৰোঁ এতিয়া নকওঁ, আপোনালোকে ব্লগ আহিলে নিশ্চয় গম পাব, সেইকাৰণে আপোনালোকে ব্লগবিলাক কণ্টিনিউ চাই থাকিব। আজি মই আপোনালোকৰ আগত এই ভিডিঅ'টোৰে লৈ আহিছিলোঁ ফিটভিমৰ ওপৰত এটা প্ৰডাক্ট আপোনালোকৰ আগত মই অৱগত কৰিলোঁ। যদি আপোনালোকে ভাল পায় ফ্লিপকাৰ্টৰ পৰা, আপোনালোকে ফ্লিপকাৰ্টত থাকিব, আমাজনৰ থাকিব, সকলোৰে লিংক মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে পাৰ্চেচ কৰিব পাৰে। আৰু নতুন ট্ৰেভেল ব্লগ আহি আছে, বহুত ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং ব্লগ আহি আছে, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, বাই বাই।